হাতৰা দি মাৰিব লাগিব হাতৰা দি কিয় তো ভাঙিব লাগে কি ক কি ওলাব সেইটো ভিতৰটোহে এইটোও খাব পাৰি এইটো নাখায় বিনসি इधर आओ हथौड़ा से तोड़ने वाला केक है आओ ইয়াতে তৰু দিও নে অঁ তৰি দে ये सब তৰি দিয়ে জানো এনেকে কি ক কিন্তু বেছি তৰি দিছে এইটো খাই নে নাখায় এতিয়া পইলটো খাই নে এইটো নাখায় এইটো আচল পাৰ্ল হয় এইটো মৰি গ'লো হয় এইটো খালে আচল নেকি शादी मुबारक शादी मुबारक হয় আমরা যে ভাঙা যায় না আমার মমি খিলাই দিওঁ অকণমান মমি খাওঁ আসল বস্তু দিবা নালাগে চকলেট দিবা লাগে হয় না নহয় ये नहीं खाते हैं शायद হা হা नहीं पता नहीं खाते हैं नहीं खाते